মেঘালয়ে আমাৰ অসমৰ সাংবিধানিক সীমাৰ ভিতৰত কিমান মাটি পালে সেই প্ৰশ্নটোৰ মই উত্তৰ পালো কিন্তু মেঘালয়ৰ সাংবিধানিক সীমাৰ পৰা আমি কিমান মাটি পালো সুবুৰিয়া ৰাজ্যক ভূমি হস্তান্তৰক লৈ উত্তাল সদন মেঘালয় কিমান মাটি এৰি দিলে অসমে বিধানসভাত চৰকাৰক উপজুবৰ প্ৰশ্ন অখিল গগৈ সেই বেদখল কৰি থকা মাটিখিনিকে এতিয়া অসমৰ মাটিখিনিকে এতিয়া দুভাগ কৰি আধা মেঘালয়ক দিলে আৰু অসমক আধা দিলে আৰু সেইটোকে আমি অসমে পোৱা বুলি ক'লো নেকি আমি যেতিয়া প্ৰশ্নটো সুধিছো তেতিয়া খালি কৈ আছে যে সাংবিধানিক সীমাৰ পৰা আমি ইফালেও পাইছো সিফালেও পাইছো অৰুণাচল প্ৰদেশৰ সাংবিধানিক সীমাৰ পৰা আমি মাটি পাইছো নেকি মেঘালয়ৰ সাংবিধানিক সীমাৰ পৰা আমি কিমান মাটি পাইছো এই প্ৰশ্নটোৰ সঠিক জবাব বিধায়কজনৰ এই প্ৰশ্নৰ উত্তৰত বিভাগীয় মন্ত্ৰী অতুল বৰাৰ সদনত উত্তৰ আমি যিমান এৰি দিছো সিমান পাইছো ইয়াত স্পষ্টভাৱে দেখুওৱা হৈছে মই জাষ্ট এটা উদাহৰণ দিছো কামৰূপ জিলাৰ বকুৰ ঠাই নাম কেইটা আছে তাৰাবাৰী গিজাং আৰু বকলাপাৰা এতিয়া বিবাদমান ভূমিৰ পৰিমাণ অধ্যক্ষ মহোদয় তাৰাবাৰীৰ 4.69 সেই তাৰাবাৰীত এৰি দিয়া ভূমিৰ পৰিমাণো 4.69 এইটো কোনো আমি লাখ মেঘালয়ৰ পৰা কিবা আছে কিন্তু বিভাগীয় মন্ত্ৰী অতুল বৰাৰ এই উত্তৰত সন্তুষ্ট নহল বিধায়ক অখিল গগৈ যাৰ বাবে সদনত সৃষ্টি হয় এক হুলস্থূলীয়া পৰিৱেশৰ মেঘালয় কৰ পৰা পাইছো এইটো সব অসমৰ মাটি লিখি দিছে আপুনি মইটো কলোৱেই গিজাং লিখি দিছে যে এইটো অসমৰ মাটি গিজাঙৰ ভূমিৰ পৰিমাণ আছে লিখি দিছে যে এইটো অসমৰ মাটি এৰি দিয়া ভূমি কমপ্লিটলি অসমৰ মাটি আপোনালোকে মেঘালয় দি আছে অধ্যক্ষ আৰু অখিল গগৈৰ মাজত হোৱা বিতৰ্কৰ মাজতেই বিভাগীয় মন্ত্ৰী অতুল বৰাই অখিল গগৈক আখ্যা দিলে অতৃপ্ত বুলি মই ৰিপ্লাইটো দি আছো আপুনি শুনিবলৈ আপোনাৰ ধৈৰ্য নাই অলপ শুনিব আৰু এই অখিল গগৈয়ে সদনৰ মজিয়াত যিমান ডিষ্টাৰ্ব কৰিছে যোৱা দিনবিলাকত অসমৰ ইতিহাসত কোনেও ডিষ্টাৰ্ব কৰা নাই ইমান অতৃপ্ত আত্মা এখেতক উত্তৰ দি কোনো সন্তুষ্টি আপুনি দিব নোৱাৰো ছাৰ ইয়াৰ মাজতে মন্ত্ৰী পীয়ুষ হাজৰিকাৰ অখিল গগৈলৈ প্ৰশ্ন বিবদমান অঞ্চল আপুনি বুজি পায় নে নাপায় মন্ত্ৰীজনৰ এই প্ৰশ্নৰ প্ৰত্যুত্তৰত অখিল গগৈৰ উত্তৰ দম নিদিব অসমে মাটি দখল কৰা নাই মেঘালয়হে দখল কৰি আছে অসমৰ মাটি এখেতক মই চেলেঞ্জ কৰো এখেতে মোৰ লগত বলক অ পাত্ৰ কুছিলে যাব নালাগে মেঘালয়ৰ কোনো ৰাজহ চক্ৰৰ নাম নাই